নমস্কাৰ এই মুহূৰ্তত দিবলৈ ওলাইছে এটি গুৰুত্বপূৰ্ণ খবৰ ষ্টুডিঅ'ত মই তৰালি আপোনালোকে চাই আছে পি আই নিউজ আজি তেলেংগানাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব ৰেৱন্ত ৰেড্ডীয়ে কংগ্ৰেছৰ বহু শীৰ্ষ নেতাৰ লগতে লাখ লাখ লোক উপস্থিত থাকিব শপত গ্ৰহণ অনুষ্ঠানত সবিশেষ জনাই গৈছো পি আই নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক এই মুহূৰ্তত লৈ আহিছো এটি গুৰুত্বপূৰ্ণ খবৰ কিয়নো আজি তেলেংগানাৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব ৰেৱন্ত ৰেড্ডীয়ে নির্বাচনত 64খন আসনত জয়ী হৈ তেলেঙ্গানাত গঠন কংগ্রেস সরকার কংগ্রেসৰ বহু শীর্ষ নেতা উপস্থিত থাকিব এই শপথ গ্রহণ অনুষ্ঠানত শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকিব সোনিয়া গান্ধী রাহুল গান্ধীও আমি জনাই গৈ আছো যে আজি তেলেঙ্গানাৰ মুখ্যমন্ত্রী হিসাবে শপথ লব রেৱন্ত ৰেড্ডীয়ে আৰু নির্বাচনত 64খন আসনত জয়ী হৈ তেলেঙ্গানাত গঠন কৰিব কংগ্রেস সরকার আৰু এই শপত গ্ৰহণ অনুষ্ঠানত কংগ্ৰেছৰ বহু শীৰ্ষ নেতা উপস্থিত থাকিব লগতে ৰাহুল গান্ধী আৰু সোনিয়া গান্ধীও উপস্থিত থাকিব উক্ত শপত গ্ৰহণ অনুষ্ঠানটোৰ